ইডুকেশ্যন টিকে আসাম চ্যানেললৈ সকলোকে স্বাগতম জানাইছো। আৰু বন্ধুসকল, যিহেতু ছেকেণ্ড এলটমেণ্ট তাৰ ওলালে আৰু বহুতে তাৰ ছিট পালে, প্ৰাইভেট আই টি হওক বা গভৰ্ণমেণ্ট আই টি হওক, বহুতে ছিট পালে। ইয়াতে এতিয়া কণ্ডিশ্যনটো হ'ল যে বহুতে মোক সুধি আছে যে এতিয়া থাৰ্ড কাউন্সিলিঙৰ কথাটো বহুতৰে মানে কি হৈছে, মানে ফাৰ্ষ্ট কাউন্সিলিঙত যি য'ত ফাৰ্ষ্ট কাউন্সিলিং যেতিয়া কৰিছিল তেতিয়া তেওঁলোকে ফাৰ্ষ্ট এলটমেণ্ট লেটাৰখনত যেতিয়া ওলাইছিল তেতিয়া বহুতে যিটো ট্ৰেডত ছিট পাইছিল, যিখন আই টি আইত ছিট পাইছিল, এতিয়াও সেই আই টি আইখনতে ছিট পাইছে। ছেকেণ্ড এলটমেণ্ট লেটাৰ যেতিয়া প্ৰকাশ পালে তেনেকুৱা হৈছে। চাওক, এইটো প্ৰতি বছৰে হয়। মানে আপোনালোকে যদি এডমিশ্যনটো নলয় তেনেহ'লে আপোনালোকে আগতে যিটো ট্ৰেড পাইছিলে সেইটো ট্ৰেডতে পাব ছেকেণ্ড এলটমেণ্ট লেটাৰত। এতিয়া থাৰ্ড কাউন্সিলিঙতহে চেঞ্জ হ'ব। কি হ'ব? থাৰ্ড কাউন্সিলিঙত চেঞ্জ হ'ব। কিয়নো থাৰ্ড কাউন্সিলিঙত এইকাৰণে চেঞ্জ হ'ব, এই যিখন শ্বিডিউল আছে, প্ৰথমতে শ্বিডিউলখন চাই ল'বা। মই ধুনীয়াকৈ এইটো ভিডিঅ'ত ক'ম। ৰেজিষ্ট্ৰেশ্যন গুচি গ'ল, তাৰপিছত ভেৰিফিকেশ্যনো গুচি গ'ল, ৰেংক জেনেৰেশ্যন গুচি গ'ল, ফাৰ্ষ্ট কাউন্সিলিং গুচি গ'ল, গোটেইখিনি ফিনিছড হ'ল। এইখিনি ফিনিছড আপোনালোকৰ। এতিয়া আপোনালোকে চাব ইয়াতে কি চাব, এই যিটো ছেকেণ্ড এলটমেণ্ট লেটাৰ এইটো গ'ল। এতিয়া এডমিশ্যন হ'ব 7 জুলাইৰ পৰা 10 জুলাইৰ ভিতৰত। এইখিনি সময়ৰ ভিতৰত ছেকেণ্ড কাউন্সিলিঙৰ এলটমেণ্ট লেটাৰত যিসকলে ছিট পাইছে এইখিনি সময়ৰ ভিতৰত এডমিশ্যনটো হ'ব। চৰি, এইখিনি তলৰখিনি নহয়, ওপৰৰখিনি 7 তাৰিখৰ পৰা 10 তাৰিখৰ ভিতৰত এইখিনি হ'ব। তাৰপিছত থাৰ্ড কাউন্সিলিং আৰম্ভ হ'ব। এই থাৰ্ড কাউন্সিলিঙত আপোনালোকৰ এই পোষ্ট মেট্ৰিক লগতে আণ্ডাৰ মেট্ৰিক এই আণ্ডাৰ মেট্ৰিক বুলি যে দেখিছে, মানে ক্লাছ 8ৰ কিছুমান ট্ৰেড ইনক্লুড হ'ব। ক্লাছ 8ৰো কিছুমান ট্ৰেড ইনক্লুড হ'ব। গতিকে ক্লাছ 8ৰ ট্ৰেড যেতিয়া ইনক্লুড হ'ব তেতিয়া বহুত কিবাকিবি মানে ট্ৰেড ওলাই যাব 8 লেভেলৰ। আৰু থাৰ্ড কাউন্সিলিঙৰ এলটমেণ্ট অফ ছিট প্ৰকাশ পাব 15 জুলাই তাৰিখে। এতিয়া যিসকলে CMCM ট্ৰেডত ছিট পাইছে তেওঁলোকে ধৰি লওক, কোনোবাই যদি কপা ট্ৰেডটোত ছিট পাইছে, ফাৰ্ষ্ট এণ্ড ছেকেণ্ড দুয়োটা কাউন্সিলিঙতে ছিট পাইছে, কিন্তু এই দুয়োটা কাউন্সিলিঙত ছিট পাই তেওঁলোকৰ ট্ৰেডটো তাৰমানে একেই আছে, তাৰমানে চেঞ্জ নহ'ল ট্ৰেডটো, কিন্তু তেখেতৰ এই ট্ৰেডটোত ল'ব মন নাই, কিন্তু তেখেতৰ কি হৈছে সেই ট্ৰেডটোতে পাইছে। গতিকে তাৰে কাৰণে থাৰ্ড কাউন্সিলিং যেতিয়া হ'ব তেতিয়া সেইটো চেঞ্জ কৰি দিব পাৰিব। আৰু এডমিশ্যন এবাৰ পালে পোৱাৰ পিছত এডমিশ্যনটো লৈ আনফ্ৰিজ কৰিব লাগে। আনফ্ৰিজ আগতে আনফ্ৰিজ অপশ্যন আছিল, আনফ্ৰিজ কৰি দিয়া আই টি আৰ ফালৰ পৰা যিখন আই টি আইত ছিট পাইছা। গতিকে আনফ্ৰিজ কৰিলে তাৰমানে নেক্সট যিমানবোৰ কাউন্সিলিং হ'ব এই থাৰ্ড কাউন্সিলিঙৰ পৰাই মানে আপোনালোকে এপ্লাই কৰিব পাৰিব। আৰু লগতে এই যিটো থাৰ্ড কাউন্সিলিং এইটো বহুত বহুত ইম্পৰ্টেণ্ট হয়। গতিকে থাৰ্ড কাউন্সিলিংটো কোনো মিষ্টেক নকৰিবা, কাৰণ কিছুমানে আনফ্ৰেছ কৰাই নাই এতিয়াও, কিন্তু আনফ্ৰেছ মনে বিচৰা ট্ৰেডটো যদি পোৱা নাই তেনেহ'লে আনফ্ৰেছ কৰি ল'বা। মনে বিচৰা ট্ৰেড নাপালে আনফ্ৰেছ কৰি ল'বা, লৈ কিনে বেলেগ বেলেগ ট্ৰেডত দিবা, বেলেগ বেলেগ আই টি আইত দিবা। কাৰণ আজিকালি জানা পাৰ্চেণ্টেজ বহুত লাগে, কিয়নো হায়াৰ ছেকেণ্ডেৰী পাৰ্চেণ্টেজ আগতে মেট্ৰিকৰ পাৰ্চেণ্টেজ ইমান বেছি নাছিল 2010ৰ আগত, কিন্তু তাৰে পিছতে বহুতৰে নম্বৰৰ মানে পাৰ্চেণ্টেজটো বহুত আহি যায়, সেইকাৰণে বহুতে বঞ্চিত হ'ব লগা হয়। গতিকে ভিডিঅ'টো এইখিনিয়ে আছিল বাৰু। সকলোৱে এটা কনফাৰ্মেশ্যন পালে যে আনফ্ৰিজৰ কথাটো, যে আনফ্ৰিজ কৰি থৈ আহিলে নেক্সট এডমিশ্যনটো ল'ব পাৰি, তাৰমানে কাৰেক্টেড ছিলেকশ্যন কৰাৰ সুবিধাটো পায়। কিন্তু ছিট পাই কিনেও যদি নাযায়, কাউন্সিলিঙো নকৰে, তেনেহ'লে এটা কাউন্সিলিং মিছ কৰিলে গোটেইকেইটা কাউন্সিলিঙো মিছ হৈ যাব। গতিকে বন্ধুসকল, ভিডিঅ'টো এইখিনিয়ে আছিল। সকলোৱে শ্বেয়াৰ কৰি দিয়ক, লগতে ছাবস্ক্ৰাইব কৰি বেলেগ এটা প্ৰেছ কৰি আহক। ধন্যবাদ। থেংক ইউ।